Hello viewers, welcome to my YouTube channel Kon Jolokia. Aji loi ahisu eti recipe, snacks recipe, masor kabab. Masor kabab moi kenekonu bona apnalokok dekhuam aji. Aru tar loge loge moi mur viewers hokolu viewersok ji hokole mur subscribe korise channel tu he hokololoi bahut bahut dhanyabad janaisu. Aru ji hokol notun viewers e sai ase mur channel tu he hokololoi mur eta onurodh जाते मोर चैनल तो अपना लोग के सब्सक्राइब करे आरु डॉलर बेल आइकन तो दबाई दिए। फिश कबाब बनाबोर करने अमाक लगी बो मास अलग मौय आरी मास लो लुसु अलग पास पीस मान मास मौय बॉईल कोई लुसु मौय डा लुसु जोलो क्या धनिया आरु पुदीना एक लगे मौय पीसी लुसु देखिने जीरा लुसु জলকিয়া গুড়ি লৈছো নহৰু পেষ্ট লৈছো কণী দুটা লৈছো লং লৈছো ডালচেনি লৈছো আদাৰ পেষ্ট লৈছো এই সানা দালিখিনি মই আধা ঘণ্টা সময় তিয়াই থৈছিলো তাৰ পিছত এইখিনি এটা সসপেনত নিমখ অলপ দিছো লং এটা দিছো দি পেলাই এইখিনি বইল কৰি লৈছো বইল কৰি লোৱাৰ পাছত এইখিনি এটা ফুটা থকা কৰাহিত খৰাহিত ঢালি দিছো এখিনি তাৰ পিছত অলপ সস লৈছো ইয়াত বাটি এটাত রিফাইন তেল লৈছো চিলি সস লৈছো কর্নফ্লোর লৈছো এতিয়া মই প্ৰথমতে মাছটো বইল কৰি লোৱা মাছটোৰ কাটাবোৰ গুচাই লম ভালকে এনেকে পিটিকি পিটিকি মাছটোৰ গুটে কাটাবোৰ গুচাই লম এনেকে ভালকে চাব লাগে যাতে কাটা এডালো নাথাকে মাছটোৰ ভিতৰত সালখিনি উলিয়াই এনেকে দিছো দি পেলে এতিয়া মাছ আকৌ এনেকে চাফা কৰি দিছো ভালকে কাটাবো ভিউয়ার্স আপোনালোকে মোক ফেসবুকত ফলো কৰিব পাৰে কন জলকিয়া নামৰ এটা পেজ আছে এয়া দালিখিনি মই এতিয়া ভালকে এখন পটাৰ সহায়ত পিছিলম ভালকে আৰু মই মিক্সিত পিছা নাই আপোনালোকে মিক্সিটো পাৰে পিছিবৰ কাৰণে তাৰ আগতে দালিৰ পানীখিনি যাতে নাথাকে সেই কথাটো অকমান মন কৰিবলগীয়া ইয়াক এতিয়া আমি পটাত পিছিলোঁ এয়া আমি মই পটাত পিছি লৈছিলো এখিনি এতিয়া পটাত পিছাৰ পাছত এখিনি এনেকুৱা ৰূপ লৈছে একদম মিহি হৈ যাব লাগিব এয়া এটাও দানা নাই ইয়াত থাকচোন ইমান মিহি হৈ গৈছে একদম এনেকে দালিখিনি সুন্দৰভাৱে পটাত পিছি ল'ব লাগে এতিয়া মাছখিনিৰ লগত এতিয়া দালিখিনি মিলাই দিছো পিছা দালিখিনি তাৰপিছত এখিনি এনেকে দুইখিনি মিলাই দিছো ভালকে এতিয়া ইয়াত অলপ নিমখ দি দিছো তাৰপিছত ভালকে এইখিনি মিলাই দিছো এনেকে ভালকে মিলাই দিছো এতিয়া গেছটো জ্বলাই লৈছো জ্বলাই লৈ এতিয়া পাত্ৰ এটা বহাই দিছো বহাই দি ইয়াত এতিয়া অকণমান রিফাইন তেল দিছো রিফাইন তেল একদম কম এক চামুচ মান দিব লাগে দি এতিয়া লং আৰু ডালচেনি ইয়াত ঢালি দিছো তাৰপিছত এইটো এনেকে লৰাই দিছো এতিয়া ইয়াতে মই নহৰুৰ পেষ্ট
আধা চামচ দিছো। আদা দিছো, আদাৰ পিচ আধা চামচ। এতিয়া আকৌ হেতা এখনেৰে এইখিনি এনেকে ভালকে লৰাই লৈছো। এই পেষ্টখিনি, যিখিনি মাছ আৰু চানা দালিৰ গুড়াখিনি ইয়াত আকৌ ঢালি দিছোঁ। ঢালি দি এইখিনি গোটেইখিনি এনেকৈ অলপ দেৰি লৰাম। মানে পানী থাকিলে এইখিনি যাতে শুকাই যায়, তাৰ কাৰণে এইখিনি এনেকৈ অলপ দেৰি ভাজিম। বেছি সময় নহয়, 10 মিনিটমান সময় এনেকৈ। এতিয়া সেই জলকীয়া আৰু ধনিয়াৰ পেষ্টখিনিও ইয়াত দি দিছোঁ। এয়া জলকীয়া গুড়ি দি দিছোঁ, জিৰা দিছোঁ, দি আকৌ এইখিনি একেলগে ভালকৈ মিহলাই লৈছোঁ। মিহলাই লৈ ভাজিছোঁ ভালকৈ। এতিয়া অলপ টমেটো চচ ইয়াত দি দিছোঁ। চিলি চচ অলপ দি দিছোঁ ইয়াত। দি এতিয়া এইখিনি এনেকৈ লৰাই দিছোঁ ভালকৈ। এতিয়া আমাৰ এইখিনি কাবাব বনাবৰ কাৰণে প্ৰায় ৰেডি হৈ গৈছে। পানীবোৰ প্ৰায় শুকাই গ'ল। এতিয়া আমি ইয়াক কাবাব আকাৰত প্ৰস্তুত কৰোঁ। এতিয়া এইখিনি ভালকৈ এখন কাটা চামুচেৰে এনেকৈ মিলাই দিছোঁ। এতিয়া এটা বাটিত কণী দুটা এনেকৈ ভাঙি ল'ম। ভাঙি লৈ এই এখনেদি এনেকৈ ফেটি ল'ম। ভিউয়াৰ্ছ, আপোনালোকে মোৰ চেনেলটো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু লগতে তলৰ বেল আইকনটো দবাই দিব। এতিয়া অলপ ইয়াত ময়দা দি দিছোঁ। এয়া কৰ্ণফ্লৰ দিছোঁ ইয়াত। দি পেলাই এতিয়া আকৌ এখন চামুচৰ সহায়ত এইখিনি মিলাই দিছোঁ গোটেইখিনি। এনেকৈ ভালকৈ মিলাই ল'ব লাগে গোটেইখিনি বস্তু যাতে একেলগে মিলি যায়। এতিয়া ইয়াক কাবাবৰ ৰূপ দিম। এতিয়া এনেকৈ ধুনীয়াকৈ এনেকৈ গোল গোল কৰি এনেকৈ কাবাবৰ শ্বেপ দিম। ভিউৱাৰ্ছ, আপোনালোকে মোৰ ফেচবুকত এটা কণজলকীয়া বুলি পেজ আছে, আপোনালোকে ফ'ল' কৰিব পাৰে। তাতে ৰেচিপি দিয়া থাকে আৰু নানা বিষয় লৈ কথা দিয়া থাকে, চাব পাৰে। এয়া আমাৰ কাবাবৰ আকাৰত এইখিনি বনাই ল'লোঁ। এতিয়া কেৰাহীত তেল ঢালি লৈছোঁ, ৰিফাইন তেল। তেলখিনি পূৰা গৰম কৰি ল'ব লাগে। গৰম কৰি লৈছোঁ তেলখিনি। এতিয়া গৰম হৈ যোৱাৰ পিছত অকণমান চিমলৈ আনিম। আনি কাবাবকেইটা ফ্ৰাইত দিম। এই কণী তেনেকৈ লেটিয়াই লৈছোঁ কাবাবৰ। তাৰপিছত তেলখিনিত ঢালি দিছোঁ। আকৌ এটা দিছোঁ। কাবাব স্নেক্সত খাব পাৰে আৰু কেতিয়াবা কিছুমানে ব্ৰেকফাষ্টতো খাই ভাল পায় কাবাব।
কাবাব চাটনি নহলে সসর লগত খাবলে খুব ভাল লাগে। এয়া আমার কাবাব রেডি হয়ে গেছে প্রায়। এই কাবাবখিনি এতিয়া লাহে লাহে উঠাই আছো। এয়া আমার ফিস কাবাব রেডি হয়ে গেল। কি সুন্দর লাগিছে দেখিবলে। আর ইয়াত অলপ মই পিঁয়াজ কাটি দিছো, কেঁচা পিঁয়াজ গার্নিশ করে দিছো। আর লগত মোৰ এইটো ইনস্ট্যান্ট চিলি চাটনি কাম পিকল, এইটো মই দিছো খাবলৈ খুব সোৱাদ লাগে। এইটো আপোনালোকে মোৰ লিংকত চাব পাৰে, তলৰ লিংকত গৈ চাব পাৰে, এইটো ৰেচিপি দিয়া আছে, খুব টেষ্টি হয়। আপোনালোকে এই জলকীয়া পিকলটো লগত কাবাবটো খাই চাব কেনেকুৱা পায় মোক জনাব, কমেন্ট কৰিব। এয়া আমার সুন্দর সুন্দর ফিশ কাবাব রেডি হয়ে গেল। ভিউয়ার্স আপনাদের মোর চ্যানেলটা চাই ভাল পালে লাইক করব, শেয়ার করব, সাবস্ক্রাইব করব আর লগতে তলর বেল আইকনটা দবাই দিব। থ্যাংক ইউ ফর ওয়াচিং।